আজি দুটা অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টত কেমেৰা ক্লিপ। এতিয়া বক্সটো মই খোলোঁ, কেনেকুৱা ধৰণৰ ক্লিপ আহিছে মই চাম, আপোনালোককো দেখুৱাম। এইটোতো একদম নৰ্মেল আমাৰ যিটো ক্লিপ সাধাৰণতে আমাৰ কেমেৰা ষ্টেণ্ডবিলাকত লাগে, সেইটো এনেকৈ পঠালেগি ইয়াত এটা নট দি দিছে। আৰু এইটো হ'ল 360 ৰোটেট কৰা এটা হোল্ডাৰ দিছে। এই বস্তুটো এইটো কেওফালেই এনেকৈ ঘূৰিব, এইফালে অপশ্যন আছে, এইটো ইয়াত লগাই ল'ব লাগিব। ইয়াত এনেকৈ যদি আমি লগাই লোৱাৰ পিছত এইটো আমি কেওফালে এইফালেও মুভ হ'ব, এইফালেও মুভ হ'ব। তাৰপিছতে টাইট কৰিবৰ কাৰণে এইটো এটা অপশ্যন আছে। তাৰপিছত এইটো বক্সত কি আছে চাইছোঁ। এইটো বক্সতো কেমেৰা ক্লিপ এটা দিছিল হ'লে, এইটো অকণমান ইটোতকৈ বেলেগ। এইটো অকণমান ইয়াতকৈ উন্নত। এইফালে এইটো 2-way এডজাষ্টেবল ইয়াত অপশ্যন দিছে। বস্তুটো এইফালে এইটো স্ক্ৰুটো ঢিলা কৰিলে ই এনেকৈ ভল হৈ গৈ থাকিব। আৰু ইয়াতে আমি মোবাইল ইয়াতে ধুনীয়াকৈ যিকোনো চাইজৰ মোবাইল এইটো খাবৰ কাৰণে এইটো অলপ লুজ কৰি গৈ থাকিলে হ'ল। যেনেকুৱা চাইজৰে মোবাইল হওক এনেকৈ এইটো পকাই গৈ থাকিলে এইটো বহল হৈ গৈ থাকিব। তাৰপিছত মোবাইলটো ইয়াতে হোল্ড কৰাৰ পিছত এইটো এই ধৰণে আকৌ টাইট কৰি দিব লাগিব। তাৰপিছত এইফালে যিটো অপশ্যন দিছে, এইফালে এইটো যেনি তেনি মুভ হ'ব। তাৰমানে যেনি তেনি মানে কি আৰু একেবাৰে কমচে কম 20 ডিগ্ৰী 30 ডিগ্ৰী মানলৈকে মুভ হ'ব দুইফালে, দুটাই চাইডে। আৰু যিটো এইটো বেক চাইডে এটা নট দিছে, আৰু এইটো আমি টাইট কৰি দিম, ই আৰামত আমাৰ ষ্টেণ্ডত ফিট হৈ যাব। গতিকে কোৱালিটিও বৰ ধুনীয়া, ষ্ট্ৰঙে দিছে, যদিও প্লাষ্টিকৰে হয়। কোৱালিটিও ধুনীয়া দিছে। গতিকে এইকেইটাই আছিলে।